Hello and welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ সকলোৰে ভালে নিশ্চয় আজি ভিডিওটো কোনমান বেলেগ ধৰণৰ মানে মই আজি ফালে আহি আছো ফালে মানে মই মোৰ হাজবেন্ডৰ সৰলে আহি আছো আৰু তেওঁ কৰ্মসূত্ৰে বৰ্তমান মুম্বাইত কৰ্মৰত আৰু আহি আছো তেওঁ সৰলে ভাবিলোঁ ভিডিওটা আপোনালোককো শেয়াৰ কৰো চাই থাকো ভিডিওটো আগলৈ কেনেকৈ মই আহিলো মই ইয়া মোৰ জেঠাই লৰা মই এয়াৰপৰ্টত থ'ব গৈছিলোঁ আৰু পাপা গৈছিলে যদিও মানে তেওঁ গুৱাহাটী যিটো থৈ পিনি মোক ঘূৰিলে আৰু এতিয়া এয়াৰপৰ্টৰ ভিতৰত যাব ওলাইছোঁ আমি ওলাইছোঁ মই মানে আমি নহয় মই যাব ওলাইছোঁ ইয়াত বহি আছোঁ আৰু তাতে বৰমাগৰাকীক লগ পালোঁ বৰমাগৰাকী ইমানেই বেছি ভাল হয় তেওঁৰ লগত কথা পাতি পাতি মই কেতিয়ানো গুৱাহাটীৰ পৰা মুম্বাই পালোঁ সেই গমকে নাপালোঁ আৰু তেনেকৈয়ে ভিডিঅ'টো বনালোঁ আপোনালোকৰ বাবে আৰু শ্বেয়াৰ কৰিলোঁ আপোনালোকক কেনেকৈ পালোঁ ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব আৰু আগলৈও ভিডিঅ' দিবলৈ ট্ৰাই কৰিম এইটো জাষ্ট মই দিলোঁ যদি ভিডিঅ'বোৰ চাই ভাল পায় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব